দেৱৰ্ষী বিদ্যাপীঠ এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়। আমাৰ বিদ্যালয়খনে 2014 চনতে স্থাপিত হৈছিলে আৰু ইতিমধ্যে আমি আমাৰ ডাইৰেক্টৰ অফ এডুকেশ্যন আৰু লগতে সেৱাৰ পৰা আমি স্বীকৃতিপ্ৰাপ্ত এখন বিদ্যালয়। গতিকে আমাৰ বিদ্যালয়ৰ পৰা 2017 চনৰ পৰা বৰ্তমানলৈকে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈ আহিছে আৰু আমাৰ বিদ্যালয়ৰ 100% যিটো আমাৰ উত্তীৰ্ণৰ হাৰ, গতিকে তাত সঁচাকৈ মই অলপ গৌৰৱ অনুভৱ কৰিছোঁ। কিয়নো 2017 চনৰ পৰা বৰ্তমানলৈকে আমাৰ বিদ্যাপীঠৰ 100% উত্তীৰ্ণৰে সমগ্ৰ বোৰকা অঞ্চলতে এটা গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। গতিকে আমাৰ 2017 চনত 28 ছাত্ৰ ছাত্ৰী পৰীক্ষা দিছিলে, তাৰ ভিতৰত আমাৰ ডিষ্টিংচন আছিলে প্ৰথমবাৰ বুলি 3 6 ষ্টাৰ পাইছিলে আৰু 3 ছেকেণ্ড ডিভিজন পাইছিলে। 18 চনৰ কথাটো ক'ব বিচাৰিছোঁ এইকাৰণে 18 চনত আমাৰ বিদ্যাপীঠৰ 23 ছাত্ৰ ছাত্ৰীৰ ভিতৰত গোটেই অসমৰ ভিতৰত এটা ভাল ফলাফল আনিছে। 23 ফাৰ্ষ্ট ডিভিজন পাইছে আটাইকেইজনে আৰু তাত 4 আমাৰ ছাত্ৰ ছাত্ৰীয়ে অসমৰ ভিতৰতে সৰ্বোচ্চ নম্বৰ পাবলৈ সক্ষম হৈছিল। ঠিক তেনেদৰে ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখি ৰাখি এইবেলিও আমাৰ 2023 চনৰ যিটো হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল, এই ফলাফলে আমাক গৌৰৱান্বিত কৰিছে। আমাৰ মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা আছিল 42, তাৰ ভিতৰত 6 ডিষ্টিংচন পাইছে, 11 ষ্টাৰ পাইছে। অৰ্থাৎ ডিষ্টিংচন আৰু ষ্টাৰ ফাৰ্ষ্ট ডিভিজন আটাইখিনি লগ লাগি 33 ফাৰ্ষ্ট ডিভিজন পাইছে, মাত্ৰ 9 ছেকেণ্ড ডিভিজন পাইছে, য'ত নেকি আমাৰ এতিয়ালৈকে থাৰ্ড ডিভিজন নাই, এতিয়ালৈকে আমাৰ অনুত্তীৰ্ণ হোৱা নাই। গতিকে সেইফালৰ পৰা মই ৰিজাল্টটো লৈ এটা সুখ অনুভৱ কৰিছোঁ।